এতিয়াৰে পৰা দ্বিতীয় বিবাহ কৰা স্বামীয়ে যাব লাগিব জেললৈ আৰু সাত বছৰৰ বাবে জেললৈ যাব লাগিব কিন্তু যিসকল ভুক্তভোগী মহিলা আছে দ্বিতীয় বিবাহৰ ভুক্তভোগী মহিলা তেওঁলোকক চৰকাৰে দিব এইবাৰ সাহায্য সবিশেষ তথ্য লৈ আহিছোঁ এই মুহূৰ্তত মুখ্যমন্ত্ৰীৰ ডাঙৰ ঘোষণা বহু বিবাহ বন্ধ কৰাৰ বাবে বিধা বিধানসভাত অনা হ'ব বিশেষ বিধেয়ক আৰু পঁচিছ নৱেম্বৰত বিধানসভাত উত্থাপন হ'ব এই বিধেয়কখন এগৰাকীতকৈ অধিক বিয়া কৰালে খাটিব লাগিব সাত বছৰৰ জেল আৰু সাৰি যাব নোৱাৰিব এগৰাকী পত্নী থকাৰ পিছত দ্বিতীয় বিবাহ কৰোৱা লোক গ্ৰেপ্তাৰৰ পিছত শীঘ্ৰেই জামিন নাপাব বহু বিবাহ কৰোৱা লোকে দ্বিতীয় বিবাহৰ ভুক্তভোগী মহিলাক চৰকাৰে দিব সাহায্য এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ এইবাৰ দ্বিতীয় বিবাহৰ ভুক্তভোগী মহিলাই চৰকাৰৰ তৰফৰ পৰা সাহায্য লাভ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা উল্লেখ কৰিছে আৰু ভাষণৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা উল্লেখ কৰিছে যিসকল তেওঁলোকক সাহায্য দিয়া হ'ব বহু বিবাহ কৰোৱা লোকৰ বিৰুদ্ধে কঠোৰ হৈছে এতিয়া ৰাজ্য চৰকাৰ সাৰি যাব নোৱাৰিব এগৰাকী পত্নী থকাৰ পিছত দ্বিতীয় বিবাহ কৰোৱা লোকে গ্ৰেপ্তাৰৰ পিছত শীঘ্ৰেই জামিন নাপাব বহু বিবাহ কৰোৱা লোকে আৰু দ্বিতীয় বিবাহৰ ভুক্তভোগী মহিলাক চৰকাৰে দিব সাহাৰ্য বহু বিবাহ বন্ধ কৰাৰ বাবে বিধানসভাত অনা হ'ব বিধেয়কখন আৰু পঁচিছ নৱেম্বৰত বিধানসভাত উত্থাপন হ'ব বিধেয়কখন ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এগৰাকীতকৈ অধিক বিয়া কৰালে খাটিব লাগিব সাত বছৰৰ জেল বহু বিবাহ কৰোৱা লোকৰ বিৰুদ্ধে কঠোৰ হৈছে এইবাৰ ৰাজ্য চৰকাৰ আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এইবাৰ কঠোৰ ভাষাৰে যিটো সমালোচনা কৰিছে একাংশ বহু বিবাহ কৰোৱা লোকক লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে যি এজন ব্যক্তিয়ে দুগৰাকী বা তাতোকৈ অধিক বিয়া কৰে এগৰাকীতকৈ অধিক বিয়া পাতে তেতিয়াহ'লে তেওঁৰ যিহেতু জেল যোৱা নিশ্চিত আৰু সাত বছৰৰ বাবে তেওঁ জেল যাবই লাগিব শাৰী যাব নোৱাৰিব এগৰাকী পত্নী থকাৰ পিছত দ্বিতীয় বিবাহ কৰোৱা লোক গ্ৰেপ্তাৰৰ পিছত শীঘ্ৰেই বহু বিবাহ কৰোৱা লোকে তৃতীয় বিবাহৰ মহিলাক চৰকাৰে বহু বিবাহ বন্ধ কৰাৰ বাবে উত্থাপন হব সেই বিধেয়কখন ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত তেওঁ সেই মন্তব্য শুনাবলৈ চেষ্টা কৰি আকৌ চাঞ্চ পালে তিনি নম্বৰ লৈ আহে আৰু তাৰ পিছত সুচুত চামাক কৈ চাৰি নম্বৰ এগৰাকী লৈ আহে কিয় কিয় আনিলে চাৰিটা বিয়া কৰালে বোলে নহয় আমাৰ ধৰ্মই কৈছে নহয় চাৰিটালৈকে বিয়া কৰাব পাৰো আৰে চাৰিটালৈকে বিয়া কৰাব পাৰে কিন্তু প্ৰথমজনক অনুমতি দিলেহে পাৰে নহলে একো নোৱাৰে এতিয়া বোলে আমিতো অনুমতি লওঁ কেনেকে লওঁ জোৰ জবদস্তি লওঁ সেইকাৰণে মই এতিয়া নিয়ম কৰিছোঁ পঁচিছ তাৰিখে বিধানসভাত আমি এখন আইন আনিম কোনোবা ঘৰত পত্নী থাকোঁতে কোনোবা মতা মানুহে যদি দুবাৰ বিয়া কৰায় সাত বছৰ জেলত যাব লাগিব ভাল হ'বনে বেয়া হ'ব ভাল হ'বনে বেয়া হ'ব আজি আমাৰ অসমত মহিলাসকলে যি কথা কব নোৱাৰিছিল আজি মহিলা সকলে কব কথা কথাখিনি মই কৈ আছো কিছুমানে এক দুই নম্বৰ কি লৈ আহে আকৌ চাঞ্চ পালে তিনি নম্বৰ লৈ আহে আৰু তাৰ পিছত সুচুত চামাক কৈ চাৰি নম্বৰ এগৰাকী লৈ আহে কিয় কিয় আনিলে চাৰিটা বিয়া কৰালে বোলে নহয় আমাৰ ধৰ্মই কৈছে নহয় চাৰিটালৈকে বিয়া কৰাব পাৰোঁ আৰু চাৰিটালৈকে বিয়া কৰাব পাৰে কিন্তু প্ৰথমজনে অনুমতি দিলেহে পাৰে নহ'লেতো নোৱাৰে এতিয়া বোলে আমিতো অনুমতি লওঁ কেনেকৈ লওঁ জোৰ জবস্তি লওঁ সেইকাৰণে মই এতিয়া নিয়ম কৰিছো পঁচিছ তাৰিখে বিধানসভাত আমি এখন আইন আনিম কোনোবা ঘৰত পত্নী থাকোতে কোনোবা মতা মানুহে যদি দুবাৰ বিয়া কৰায় সাত বছৰ জেলত যাব লাগিব ভাল হ'বনে বেয়া হব ভাল হবনে বেয়া হব আজি আমাৰ অসমত মহিলাসকলে যি কথা কব নোৱাৰিছিল আজি মহিলাসকলে কব নোৱাৰা কথাখিনি মই কৈ আছো